स्वागत मोर यूट्यूब चेनेल पल्लवी मेधी ऑफिशियल की खबर आपनालोकर निश्चय भाल सागे आरो मोरो आज मोर अकमान बेसिये भाल बुली कब पारि कारण आको बहुत दिनर मुरत मा आहिसे आज घरले एक दिन म जाबो पारने मोर अकमान गातु बेया बस एटा कोरोनार जेहेतुके हेतु कारणे होरो बच्चाओ कतु उलाइ लय जुवा नाय आमी घरते आसु एकदम आरो मा आज आहिसे माक लय आहिसु आज जाबो हंधियाके जाबो ना थाके एकदम नोवारे थाकिबो माने कि आरो जत आगरपा थाके तेनुके आरो मुरियाते हजार होक मोर फर्स्ट फ्लोर माय उलाइसुले उला एने तो निजे खुसकारिबो नोवारे किन्तु घर अकमान उलाबो पारे बाहिरखनो देखे हेतु कारणे मा माने रातियात ना थाके कोनो पथे सो एटिया म माक देखायसु रफ तार आगते देखायसु हा बुकु हाय हेलो फ्लैंकी से दीदी विश्राम टाइम ना मैंने तर मैं माक देखाई रो तो आमार मा आई गल हाय कह दी मा हाय हाय तो आरो आज आहिसे थाकिबि ना मा हसके कसुन दादा नाय घर সেইকাৰণে নাথাকো একদম মিছা মোৰ ইয়াত নাথাকে জানেনে দিনটোৰ কাৰণে আহিব আহি গধূলি গুচি যাব মোৰ ৰাখিব মন যায় কেতিয়াবা তেওঁ নাথাকে কিমান জোৰ কৰোঁ থাক বুলি নাথাকে কিন্তু তো এই আজিৰ দিনটো মাৰ লগত কি কি কৰোঁ কি কি নকৰোঁ আপোনালোকক দেখুৱাম আৰু এতিয়া মই বনাবলৈ যাওঁ কিটচেনত চিকেন তো আমাৰ মায়ে আগতে মাছ খাই বিৰাট ভাল পাইছিলে আৰু মাছো আছে বাৰু কিন্তু মাছটো নবনাওঁ মাংসই বনাওঁ আগতে মায়ে মাছ খাই বিৰাট ভাল পাইছিলে আৰু এতিয়া মায়ে মাংসটো খাই ভাল পায় সেইটো কাৰণে আৰু বহুত দিনৰ মূৰত আহিছে যিহেতুকে মোৰ তাত সেইকাৰণে মাংসই আনিলোঁ আৰু এতিয়া মাংস বনাবলৈ মই যাওঁ আৰু সুচিত মা চাবকে যে ভালে আছানে চবে অঁ আজি ছোৱালীটো ঘৰত আহিছোঁ কওঁ ধুনীয়াকৈ ছোৱালী ঘৰ আহিলোঁ লাইটটো কি হ'লো মই আহিলোঁ অঁ ভায়েকো আহিছে মোৰ মানে দদৌ আহিছে মাও আহিছে এইটো কৈছে আৰু লগত আহিছে পূৰ্ণিমা তুলিকা তাতে কিবা কৰি আছে কুকুৰ লগতো আছে কুকুৰ আজি মানে ততে নাই আইতাক হাৰ কাৰণে বিৰাট ভাল পাইছে আৰু ডাঙৰ ল'ৰাই অনলাইন ক্লাছ কৰি আছে আৰু এইপিনে ভাইটি অঁ হাই কওঁ তো ঠিক আছে তেতিয়াহ'লে এতিয়া মই বনাবলৈ যাওঁ দেৰি নকৰোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ ধুনীয়াকৈ চাই থাকোঁ বনোৱা হৈ গ'ল এয়া জ্বলি আছে ধুনীয়াকৈ মাংস হৈ গ'ল আৰু আমাৰ মায়ে আম খাই বিৰাট ভাল পায় কাৰণে আম এটা আছিলে কিন্তু আমটো হ'ল পূৰা পকি গৈছে খাব পাৰিবনে নোৱাৰিব চাগে তথাপিতো চাচোন এবাৰ নিমখ চিমখ দি তো হ'ল পূৰ্ণিমা বাইদেউ আমাৰ পূৰ্ণিমা চাইডে ঘূৰি তহঁতক চিনি পাই নাই ধুনীয়াকৈ পূৰ্ণিমা তুলিকা আৰু চবেই সোধে পূৰ্ণিমা তুলিকা কোন আমাৰ ঘৰৰে সদস্য মাৰ লগত তাতে ঘৰত থাকে বৌহঁতৰ লগত থাকে আৰু সৰুটো ক'ত গ'ল তাৰ আজি ততে নাই মানে একেবাৰে আইতাকক পায় কিবা পায় আৰু ডাঙৰটো অনলাইন ক্লাছ কৰি আছে হোৱাই নাই ওলোৱাৰ পিছত দেখুৱাম এই আৰু মা আহিছে বিৰাট ভাল লাগিছে মনটো সদায়তো আহিব নোৱাৰে আৰু দেউতা ঢুকোৱাৰ পিছত এনেকৈ সপ্তাহত একদিন মোৰ তাত আহিলেও মোৰ বিৰাট ভাল লাগে সেয়ে আইতাকক জোৰ কৰি আছে কিবা খাবৰ কাৰণে আৰু আইতাক গ্লুকন দি মানে নাখাওঁ আমাৰ ঘৰতো আছে মই নাখাওঁ এনেকৈ কৈ আছে আৰু মা নাতিনীয়েকৰ লগত সি অনলাইন ক্লাছ কৰি আহিলে এতিয়া আৰু মাক জোৰ কৰি আছে গ্লুকন দি খাবৰ কাৰণে মা কি আছে শক্তি
চাচন এবাৰ ইপিনে ইপিনে চাই ক আমাৰ মাৰ বোলে শক্তি ঢেৰ আছে দে হাতখন মা হাতখন এক্সাৰচাইজ কৰি থাকচোন এয়া জপাই থাকিব হাতখন খালি আহি লৈ পেলাই ইয়াতে চোফাটোত একেবাৰে মা মানে সদায় মানে কি জানো নাই বেছি সময় বহি থাকিব নোৱাৰে পৰি থাকিব খালি শুব দিব লাগে মানুহজনীক তাৰপিছতে আৰু কি আৰু সৰুটো আছে সেইটো ৰুমত ই তাৰ দুনিয়াত ব্যস্ত বেলেগ নাই তাৰ দুনিয়াত ব্যস্ত অকণমান মাৰ লগত যুঁজিলে মৰম কৰিলে আৰু এইবিলাক ৰুম চুম অৱস্থা নোহোৱা কৰি থৈ দিয়ে ক'ৰ আদা আনিব কিবা আনিব কঁঠালৰ গুটিকেইটা আনিব সেই লৈ খেলি থাকে সি আৰু বহুতে মোক কৈছে যে বা আপুনি আপোনাক এটা বস্তু ভাল লাগে যে আপুনি ঘৰত যেনেকৈ আছে তেনেকৈয়ে ভিডিঅ' কৰে অভিয়াছলি হয় মই যেনেকৈ থাকোঁ তেনেকৈয়ে ভিডিঅ' কৰোঁ কেতিয়াবা ওলাই গ'লেতো ষ্টাইল কৰিমে নহয় জানো আৰু আমাৰ টিগলাক হাই গুড হাই আইতা মৰম দি দিয়া আইতা মৰম দি দিয়া আইতাক মৰম দি দিয়া আইতা আইতা কোৱা হেল্ল' হেনো হেল্ল' একদম দমতহে ক'ব হেনো এইটো অকণ মোবাইলটো লৈ দে মই কি কৰিম ই মানে কি সি বেলেগ নাচায় এ বি চি ডি ৰাইমছ এইবিলাক সি সেই ইউটিউবত এনেকৈ চাই চায়ে সি এ বি চি ডিৰ মানে যথেষ্টখিনি জানা হ'ল ওৱান টু জানা হ'ল এনেকেই হা আজি গৰমটো আছে জানেনে বহুত গৰম আজি আৰু এইপিনে আমাৰ পূৰ্ণিমাই লাইটটো কিয় ইমান বেছি হৈছে আৰু আমাৰ পূৰ্ণিমাই এতিয়া বনাব বোলে এয়া বেঙেনা এনেকৈ বেঙেনা ঐ সেইখিনি বেয়া দেই একো নহয় তো এনেকৈ বেঙেনা খাই কোনে ভাল পায় মই বিৰাট ভাল পাওঁ আৰু আমাৰ এতিয়া ভাত চাত খোৱা হৈ গ'ল আৰু সৰু নাতিনীয়েক আৰু মাক চব দুইটাকে বাবা আইতাৰ লগত আছে আইতাকৰ লগত আছে ন আইতাৰ লগত কি কৰি আছা কি কৰি আছা চাইহে থাকিব মৰম কৰি দিয়া আইতাক মৰম মৰম কৰি দিয়া আইতাক তুমি অঁ মৰম দুষ্ট ই আমাৰ আৰু ভাত চাত খোৱা হ'ল গোটেইকেইটা এতিয়া অকণমান মায়ে বোলে ৰেষ্ট লয় আৰু এতিয়া মাক অকণমান ৰেষ্ট ল'বলৈ দিছোঁ তাৰপিছত উঠাৰ পিছত আপোনালোকক ধুনীয়াকৈ দেখুৱাই থাকিম চাই থাকিব আমাৰ চটোৱে শোৱা বুলি ভাবিছিলোঁ শুব বুলি ভাবিছিলোঁ শুইছিলেও মাত্ৰ 5 মিনিটৰ কাৰণে তাৰপিছত আৰু নুশুৱে আইতাকলত যুঁজি আছে আইতাকলত যুঁজি আছে এনেই কোন হয় ইপিনে চোৱা কোন হয় আইতাৰ লগত যুঁজি আছে কোন হয় ইচ ডাঙৰটোৱে ইপিনে আইতাকে দুইটা নাতিনীয়েকৰ লগত বহি লৈছে মানে শুই লৈছে মায়ে মা টোপনি মাৰিব ধৰিছিলে ই নিদিলে এই যুঁজি যুঁজি চাওকচোন হাই দৈছো সি মা শুবলৈ নিদিলে মা শুব আহিছিলে পূৰ্ণিমাই মোক খবৰ ধৰিছে ইয়াৰ কি হৈছে ই এনেকৈ যুঁজি আছে নুশুলে জানেনে সি 5 মিনিটমান মাত্ৰ শুবলৈ পেলাই নুশুলে আৰু এতিয়া আৰু অঁ কোনো নুযুঁজি মাৰি দিব লাচত দে হ'ব দে তোৰ পূৰ্ণি মাৰি থকা নেদেখাওঁ আৰু মোক শুবহে যেন একটি চব এক্টিং মানে তাৰ আমাৰ মা বা মই পুৰণা চিনেমা চাই বহুত ভাল পাওঁ মানে পুৰণা মানে বহুত পুৰণা নহয় অলপ পুৰণা ন মা অঁ তো আমাৰ গুণুৱে আৰু কি কয় কচোন আমি পুৰণা চিনেমা চালে ৰতুনবিলাকে চাই ভাল লাগে চাউথ ইণ্ডিয়াত জোৰত ক ৰতুনবিলাক চাই ভাল লাগে আৰু পুৰণাকেইটা চাই ভাল নালাগে
ই হল আমাক পুরোনা সিনেমা চাব নিদিয়ে। আমি এটা পুরোনা সিনেমা চাই আছো, কি ভাল লাগে এনেকে কেতিয়াবা চাবই নাপাও। হ্যাঁ মা চাও না? মো চাও। গুণু চাব নিদিয়ে, কি কয় জানো না, এনেকে কয় হেৰি পুরোনা সিনেমা চাই নেকি, পুরোনা সিনেমা হেৰিয়ে বেলেগ, অর্থই বেলেগ। চাও কেইটামান, চাও কেইটামান, চাও বাকি কম চাই। পুরোনা সিনেমা নাচাই, কি একদম নাচাই, তাক ভাল লাগে একশন। সাউথ ইন্ডিয়ান একশন হলে ভাল লাগে মানে বেশি। সাউথ ইন্ডিয়ান আর কোন জায়গা তার দুনিয়া ঠিক। আমি এনেকে আছো, মা মই গোটেইকেইটা এনেকে বিছনাত পড়ে লই সিনেমা চাই আছো। টিভি চাউণ্ডটো দি। তো আমি এতিয়া বাহিরত অকমান আড্ডা দি আছো গোটেইকেইটাই। নমা ভাল লাগিছে না বাহিরত বহি? তো ওলাবি রালি আগতে আহি পড়ব। দেখি আছো দে, তোক দেখি আছো। এটাই আর পূর্ণিমা তাতে বইলে যার বাহিরত আছে আমার কুটুমণির দোকান খন। সব আছে, আমি দোকানও চাই আছো, লেকচারও মারি আছো গোটেকেইটা ইয়াতে বহি লো। ন পকু হাই, ফ্লাইং কিস এটা দিয়া, দি দিয়া দিয়া, তাত ফ্লাইং কিস দিয়া, তাত ফ্লাইং কিস দিয়া। তো মন গলে সব কর, মন নগলে যে একো নকৰো কিয়? দি দিয়া আকো, মন গলে বাপরে কেইটা চুমা খাব হিসাবে নাই। তো আছো যাই, তো আছো যা। বাহিরা কি কেনে লাগছে? কি কি যে ভাইরাস ওলাইছে মানুষগুলো, কি হব? পূর্ণিমা কোনবার না মরিব ভয়তে। হ্যাঁ ফিলিং বড়লা হব, বেমার নহলেও মাইনা ভয়তে মরব, কিবা কারণে যদি বাঁচি আহে কোনবাই তাই ভয়টো বেছি নেকি? তো এয়ে আমি এই পুলি হলে আমার মায়ে মোক খুঁজিছে দেই, এই আগছৰ এই ফুলৰ পুলি হলে এয়া বোলে বিৰাট ভাল বোলে এইটো ফুল, বাৰমহীয়া। আমাৰ মায়ে কৈ আছে বাৰমহীয়া হয়, এবাৰ হ'লে আৰু নালাগে, মানে নমৰে আৰু ফুল। অঁ অঁ এটা আহিছে আইতাকৰ লগত, দেখিছে নাই, দেখিছে নাই, দেখিছে নাই, দেখিছে নাই। অঁ দাঙি ল, মা দাঙি ল, অঁ জোৰ দি, অঁ দে, অঁ বা কোনে দাঙিছে তোমাক? আইতাই আইতাই চাবি, গুনু শুই থাকে, পুকু শুয়ে, তারপরে এই শুয়ে, মই ধুনিয়াকে এনেকে বহি থাকো আর ইয়াতে ধুনিয়া বতাহ খাই খাই, আর ধুনিয়া বতাহ দি থাকে। জামালে চাব নাকি ইতা আৰু পুকু কি কৰি আছা? কিয় নেপালী ঘৰতে আহিছে? ইয়াক ক'ত থৈছো সুধিছে? পূৰ্ণিমা চুলি কেনেকে কৰিছে তোৰ? টানোতে এনেকে কৰে, অঁ মোৰো কৰে এনেকে, অঁ মোৰতো এনেকে টানি থাকিলে। সেইদিনা মোক কৈছে যে ৱাৰ শ্বেম্পু লগাব দিছে, বহুতে কৈছে চুলি নহৰা অৰ্ডাৰ, অঁ এনেকে কি শ্বেম্পু এইটো কোনে? ময়ো যাব লাগিব ৰ, বনু ফাৰ্মাচী পাতি নাজানো,
মান কৰিছে চুলি গুছা এলোভেরাও দিছো তো ভাল লাগি গেল এইখিনি জায়গা কোটাই পাতলা হৈ গেল তো চুলি আছিল তো বহুত আজা আজা মায়ে চাহ খাব আজি মই চাহ বনাই নুখাও খুলি দেখুৱাচোন আজি নুখাও হনে মই বনাই চাহ খুৱাও ও ন মই বনাব না तुम पगेलि ठीक है आज भिडिओ मैं सामरणी मार दू और जी अकले मोर चेनेल तो सब्सक्राइब करिसे थैंक यू सो मच और जी अकले करा नाय प्लीज मोर चेनेल तो सब्सक्राइब करिबो लाइक करिबो कमेंट करिबो और बेल आइकन तो दबाई दिबो जाते मोर आहिबोलगिया सकलो भिडिओ आपनालके धुनियाके साइ थकिबो पारे तो फ्रेंड्स लव यू बाय बाय नाय नाय दिया बाय नाय बाय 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 यहाँ पर बिराट हल्ला राखिए दूँ दियो।